নলবাৰী জিলাৰ বেলখৰৰ খেতিপথাৰত উদ্ধাৰ হয় দুষ্প্ৰাপ্য কাছ। সোমবাৰে আবেলি বেলখৰৰ খেতিপথাৰত এটি দুষ্প্ৰাপ্য কাছ উদ্ধাৰ হোৱাত অঞ্চলজুৰি এক কৌতূহলৰ সৃষ্টি হয়। বেলখৰৰ নপাৰাৰ যুৱ কৃষক উৎপল বৰ্মনে খেতিপথাৰত কাম কৰি থকা সময়ত তেওঁৰ ভৰিত আঙুলিত কামুৰি দিয়া অনুভৱ কৰে। তেতিয়া ভালদৰে লক্ষ্য কৰাত এটি বৃহৎ কাছ প্ৰত্যক্ষ কৰে উৎপল বৰ্মনে। উল্লেখ্য যে প্ৰায় 3 কেজি ওজনৰ দুষ্প্ৰাপ্য কাছটোৰ ৰক্ষণাবেক্ষণৰ প্ৰতি লক্ষ্য ৰাখি বৰ্মনে কাছটো সেই ঠাইৰ পৰা জীৱন্তে উদ্ধাৰ কৰে। কাছ উদ্ধাৰৰ খবৰ অঞ্চলটোত বিয়পি পৰাৰ লগে লগে কাছটো চাবলৈ ইচ্ছুক ৰাইজে ভিৰ কৰে বেলখৰৰ নপাৰা চুবুৰীত। পিছত বৰ্মনে স্থানীয় ব্যক্তি দীপেন মেনাৰ তৎপৰতাত অঞ্চলটোৰ একাংশ ৰাইজৰ সাক্ষাতত বেলখৰৰ ইতিহাস প্ৰসিদ্ধ শ্ৰী শ্ৰী বিল্লেশ্বৰ দেৱালয়ৰ দেৱান পুখুৰীত কাছটো সুকলমে মুকলি কৰি দিয়ে। সৰ্বয়সী যুৱ কৃষক উৎপল বৰ্মনৰ এনে পদক্ষেপক ৰাইজে ভূয়সী প্ৰশংসা কৰিছে। তাৰপিছত মই এনেকৈ কাটি আছোঁ, কাটি থাকোঁতে তাৰপিছত মই আঙুলিটোত হেৰি কৰিছে, আঙুলিটো কামুৰিছে। কামুৰাতে তেতিয়া মই মানে এনেকৈ লাৰিলোঁ, লাৰাৰ লগে লগে মানে প্ৰথমতে সাপ বুলি ভাবিছিলোঁ। তাৰপিছত যেতিয়া খলাখন দেখিলোঁ তেতিয়া আৰু মই জানিছোঁ কাছোঁ, তেতিয়া হেঁচামাত দিছোঁ এনেকৈ ধৰি পেলাই। তাৰপিছত মই বস্তা আনবা দিলোঁ এই ট্ৰেক্টৰৰ ড্ৰাইভাৰটো আনবা যাওঁতে, তাৰপিছত মানে ট্ৰেক্টৰৰ ড্ৰাইভাৰে আৰু গ'লে এই এঘৰ মানুহ তাৰপৰা বস্তা এটা লৈ আহিলে। আহি পেলাই তাৰপিছত সেই বস্তাটোত কিবা কৰি আৰু ধৰিছোঁ, মোক আৰু বাগৰি দি আছোঁ উল্টা পাল্টা কৰি গোটেই পানীত লুতুৰ গুতুৰ হৈ গৈছোঁ। তাৰপিছত সেনেকৈ ধৰি পেলাই মই লৈ আহিলোঁ আটাইকৈ ঘৰ গ'লোঁ। এতিয়া মই আমাৰ বিল্লেশ্বৰ মন্দিৰৰ তাৰে দীঘলী পুখুৰীটোত দি দিওঁ আপোনাৰ সেই সেই উদ্দেশ্যত। আপোনাৰ উৎপল বৰ্মন, বিল্লেশ্বৰ, নপাৰা।